सर्वेभ्यो नमो नमः मोर এই সংস্কৃত জ্ঞানম নামৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। যোৱা ক্লাছত আমি বিভক্তিৰ বিষয়ে আলোচনা কৰিছোঁ। তাত আমি 7টা বিভক্তি তথা বিভক্তিৰ চিহ্নবোৰৰ বিষয়ে ভালদৰে আলোচনা কৰিছোঁ। সেইখিনি আমি সুন্দৰকৈ বুজি পাইছোঁ। আজি আমি বিভক্তিৰ প্ৰয়োগৰ বিষয়ে আলোচনা কৰিম। ঠিক আছে, আহকচোন আমি বিভক্তিৰ প্ৰয়োগৰ বিষয়ে চাওঁ। ঠিক আছে, বিভক্তি যোৱাকালি আমি চিহ্নখিনি চাইছিলোঁ বিভক্তিৰ। আজি আমি প্ৰয়োগ চাম। মানে ঠিক আছে, সেই চিহ্নবোৰ প্ৰয়োগ কৰি আমি কেনেদৰে এটা শব্দৰ ৰূপ কৰিব পাৰোঁ আজি আমি অকাৰান্ত নৰ শব্দটোৰ প্ৰয়োগ কৰি চাই লওঁ। ঠিক আছে, বিভক্তি মানে শব্দ ৰূপটো সেই নৰ শব্দটোৰ ৰূপটো আজি আমি চাই লওঁ। ঠিক আছে, মইতো এইখিনি লিখিয়ে দিছোঁ বিভক্তি। মানে ইয়াতে সম্বোধনটো নতুনকৈ আমি মানে আজি ব্যৱহাৰ কৰিম। সম্বোধনটো 7টা বিভক্তি 3টা বচন আমি এনেকৈ চাম। ঠিক আছে, নৰহ নৰৌ নৰাহা, নৰম নৰৌ নৰান, নৰেন নৰাভ্যাম নৰৈ, নৰায় নৰাভ্যাম নৰেভ্যঃ, নৰাত নৰাভ্যাম নৰেভ্যঃ, নৰস্য নৰয়োঃ নৰানাম, নৰে নৰয়োঃ নৰেষু, হে নৰ হে নৰৌ হে নৰাহা। ঠিক আছে, এইখিনি চাই দিছোঁ। মানে আমি এতিয়া মানে বিভক্তি নিজেই বেলেগ বেলেগকৈ চাওঁ আৰু মই গোটেইখিনি এবাৰ কৈ দিলোঁ। মানে প্ৰথমত নৰ শব্দটোৰ ৰূপটো চাব লাগে। নৰটোতো প্ৰাতিপদিক, এইটো নৰ শব্দটো এইটো অকাৰান্ত মানে পুংলিংগ নৰ শব্দ। ঠিক আছে, এই প্ৰাতিপদিকটো আমি বিভক্তিত প্ৰয়োগ কৰি চাম। প্ৰথমত হ'ব নৰহ নৰৌ নৰাহা, একবচনম দ্বিবচনম বহুবচনম। ঠিক আছে, একবচনত কি হ'ব নৰহ, দ্বিবচনত হ'ব নৰৌ আৰু বহুবচনত কি হ'ব নৰাহা। ঠিক আছে, আমি দ্বিতীয়াত চাম নৰম নৰৌ নৰান, নৰম নৰৌ নৰান দ্বিতীয়াত। তৃতীয়াত হ'লে কি হ'ব নৰেন নৰাভ্যাম নৰৈ, নৰেন নৰাভ্যাম নৰৈ। ঠিক আছে, তৃতীয়টো চালোঁ। চতুৰ্থীত হ'ব নৰায় নৰাভ্যাম নৰেভ্যঃ, নৰায় নৰাভ্যাম নৰেভ্যঃ। পঞ্চমীত হ'ব নৰাত নৰাভ্যাম নৰেভ্যঃ, নৰাত নৰাভ্যাম নৰেভ্যঃ। ষষ্ঠীত হ'ব নৰস্য নৰয়োঃ নৰানাম। সপ্তমীত হ'ব নৰে নৰয়োঃ নৰেষু। সপ্তমীত কি হ'ব একবচনত হ'ব নৰে, দ্বিবচনত হ'ব নৰয়োঃ আৰু বহুবচনত হ'ব নৰেষু। ঠিক আছে, আমি এই লাইনত পোৱাখিনি একবচন, এই লাইনত দ্বিবচন, দ্বিবচনৰ তলে তলে যিখিনি আছে আৰু বহুবচনৰ তলে তলে যিখিনি আছে এইখিনি বহুবচন। আৰু সম্বোধনত কি হ'ব হে নৰ হে নৰৌ হে নৰাহা। সম্বোধনত নৰ শব্দটোৰ একবচনত হ'ব হে নৰ, হে নৰ আমি কাৰোবাক মাতিলে। দ্বিবচনত কি হ'ব হে নৰৌ, হে নৰৌ মানে দুজনক মাতিলে। আৰু যেতিয়া বহুজনক মাতিম হে নৰাহা, হে নৰাহা। ঠিক আছে, আমি এইখিনি বুজি পালোঁ। অকাৰান্ত পুংলিংগ নৰ শব্দটোৰ ৰূপটো আমি গম পালোঁ। আমি এনেকৈ মানে অকাৰান্ত যিকোনো শব্দ ল'ব পাৰোঁ, একেই হ'ব গোটেইখিনি। ঠিক আছে, আমি যিকোনো শব্দ ল'লেও এনেকুৱাই ৰূপটো এনেকুৱাই হ'ব। মানে মই এইখিনিত অসমীয়াত যি লিখি দিছোঁ সেইটোৰ প্ৰয়োগটো এবাৰ দেখাই দিছোঁ বাৰু। অকাৰান্ত পুংলিংগ নৰ শব্দটোৰ মানে প্ৰয়োগটো কিদৰে হ'ব আমি অসমীয়াত চালে কিদৰে চাম। ধৰক প্ৰথমত কি হৈছে নৰহ, নৰহ মানে কি এজন মানুহ। এতিয়া কি হ'ব অসমীয়াত ক'লে কি হ'ব মানুহে, মানুহ। এইটো নৰ মানে কি, নৰ মানে হৈছে মানুহ, নৰ মানে মানুহ। আৰু এইটো লগ হ'লে কি হ'ব মানুহে, মানুহ যোগ এই মানুহে। ঠিক আছে, মানুহে হ'ল। দ্বিবচনত হ'ব মানুহ দুজনে, মানুহ দুজনে বা দুজন মানুহে। যেতিয়া বহুবচনত হ'ব কি মানুহ বোৰে, মানুহ বোৰে। ঠিক আছে, দ্বিতীয়াত ক আৰু অকটো যুক্ত হয়। ইয়াতে দ্বিতীয় একবচনত হৈছে নৰম, নৰম হ'লে কি হ'ব মানুহক, নৰম হ'লে মানুহক। আৰু নৰ হ'লে দুজন মানুহক। আৰু যেতিয়া নৰান হ'ব বহুকেইজন মানুহক। ঠিক আছে, তৃতীয়াত চাম এবাৰ। তৃতীয়াত কি হৈছে একবচনত হৈছে নৰেন, মানে তৃতীয়াত কি যোগ হয় ৰে দি দ্বাৰা বা দ্বাৰাই, দ্বাৰাই এইকেইটা যোগ হয়। ঠিক আছে, এতিয়া আমি চালোঁ নৰেন হৈছে, নৰেন মানে কি মানুহেৰে। এইটোতো মানুহ হ'ল, মানুহেৰে মানুহৰ দ্বাৰাই, এনেকুৱা মানুহৰ দ্বাৰাই এইটো অৰ্থ হ'ব। ঠিক আছে, নৰাভ্যাম দুজন মানুহৰ দ্বাৰাই বা দুজন মানুহেৰে। ঠিক আছে, নৰৈ মানে বহুকেইজন মানুহৰ দ্বাৰাই বা বহুকেইজন মানুহৰ দ্বাৰা। ঠিক আছে, বা বহুকেইজন মানুহেৰে। বুজি পাইছে এইখিনি। চতুৰ্থীত কি আছে ক বা লৈ। চতুৰ্থীত একবচনত হৈছে নৰায়, নৰায়, নৰায় হ'লে কি হ'ব মানুহক,
মানুহক বা মানুহলৈ মানুহক মানে মানুহজনক বা মানুহজনলৈ মানুহলৈ ঠিক আছে এজন মানুহলৈ হ'ব নৰায় হ'লে এজন মানুহলৈ হ'ব যেতিয়া নৰাভ্যাম হ'ব দুজন মানুহলৈ আৰু যেতিয়া নৰাভ্য হ'ব তেতিয়া কি বহু কেইজন মানুহলৈ ঠিক আছে বা বহু কেইজন মানুহক এইখিনি বুজি পালো এবাৰ হ'ল পঞ্চমী হ'লে পৰা হ'ল পঞ্চমীত পৰা হ'ব মানে বিচ্ছিন্ন হোৱা অৰ্থত হয় পঞ্চমীৰ একবচনত কি হৈছে নৰাত মানে এতিয়া কি হ'ব মানুহ আছিল মানুহৰ পৰা হ'ব পঞ্চমীৰ একবচনত হ'ব মানুহৰ পৰা আৰু দুজন যেতিয়া নৰাভ্যাম হ'ব দুজন মানুহৰ পৰা যেতিয়া নৰাভ্য হ'ব বহু কেইজন মানুহৰ পৰা ঠিক আছে নেক্সট আহিল ষষ্ঠীত হয় ৰ আৰু অৰ ষষ্ঠীৰ একবচনত কি হৈছে নৰস্য মানে মানুহৰ ঠিক আছে এজন মানুহৰ যেতিয়া দ্বিবচনত হ'ব নৰয়োহ দুজন মানুহৰ যেতিয়া নৰা নাম হ'ব নৰা নাম তেতিয়া বহু কেইজন মানুহৰ ঠিক আছে সপ্তমীত হ'লে কি হ'ব সপ্তমীত ত ঠিক আছে সপ্তমীত হ'লে অ বা অত এ সপ্তমীত কি আছে সপ্তমীত একবচনত আছে নৰে মানুহে সপ্তমীত হ'লে একবচনত হ'ব মানুহে ঠিক আছে বা মানুহে বা মানুহত দুজন যেতিয়া দ্বিবচনত হ'ব নৰয়োহ হ'লে কি হ'ব দুজন মানুহত বা দুজন মানুহে ঠিক আছে আৰু যেতিয়া বহুবচনত আহিব সপ্তমীৰ বহুবচনত নৰেশু মানুহবোৰে বা মানুহবোৰত ঠিক আছে এইখিনি বুজি পালো যেতিয়া আমাৰ সম্বোধন কৰিব লাগিব তেতিয়া কি হ'ব একবচনত হ'ব হে নৰ দ্বিবচনত হ'ব হে নৰৌ আৰু বহুবচনত হ'ব হে নৰাহা ঠিক আছে এইখিনি আমি বুজি পাইছোঁ ইয়াৰ ঠাইত আমি অকাৰান্ত নৰ শব্দটো লৈছিলোঁ অকাৰান্ত পুলিংগবাচক নৰ শব্দটো লৈছিলোঁ আমি ইয়াতে বেলেগ শব্দ এটা লৈ কিনে চাব পাৰোঁ ধৰক নৰৰ ঠাইত আমি বালক শব্দটো লৈ চাওঁ যেতিয়া আমি বালক শব্দটো চাওঁ হওকচোন কি হয় বালকঃ বালকৌ বালকাহা বালকম বালকৌ বালকান বালকেন বালকাভ্যাং বালকৈ বালকায় বালকাভ্যাং বালকেভ্যঃ বালকাত বালকাভ্যাং বালকেভ্যঃ বালকস্য বালকয়োঃ বালকানাং বালকে বালকয়োঃ বালকেষু হে বালক হে বালকৌ হে বালকাহা ঠিক আছে মই অকাৰান্ত পুলিংগবাচক বালক শব্দটো লৈ কিনে মানে হেৰি কৰি দিছোঁ ইয়াত জীৱটো লিখা আছে ধৰক আমি অকাৰান্ত পুলিংগবাচক দেৱ শব্দটো লৈ কিনে চাব পাৰোঁ দেৱঃ দেৱৌ দেৱাহা দেৱম দেৱৌ দেৱান দেৱেন দেৱাভ্যাং দেৱৈ দেৱায় দেৱাভ্যাং দেৱেভ্যঃ দেৱাত দেৱাভ্যাং দেৱেভ্যঃ দেৱস্য দেৱয়োঃ দেৱানাং দেৱে দেৱয়োঃ দেৱেষু হে দেৱৌ হে দেৱাহা ঠিক আছে আমি তিনিটা শব্দ লৈ কিনে চালোঁ এনেকৈ আপোনালোকৰ অকাৰান্ত পুলিংগবাচক যিমান শব্দ আছে লৈ কিনে চাব পাৰে যিকোনো শব্দ অকাৰান্ত পুলিংগবাচক হ'ব লাগিব ঠিক আছে তেতিয়া এইখনৰ দৰে একে হ'ব এইখিনি বুজি পাইছে এইখিনিতো একো সমস্যা নাই আমি বিভক্তিকেইটা চালোঁ একবচন দ্বিবচন বহুবচন এইকেইটা লৈ কিনে ধুনীয়াকৈ এইখিনি চাই লৈছোঁ আজি আমি সম্বোধনটো নতুনকৈ মানে চাইছোঁ আৰু সম্বোধনৰ প্ৰয়োগটো ঠিক আছে এইখিনি বুজি পাইছে ঠিক আছে ইয়াৰ প্ৰসংগতে আমি ইয়াৰে দুটামান নিয়ম চাই লৈছোঁ সাধাৰণ নিয়ম বহুত আছে বিভক্তিৰ সেই তাৰ ভিতৰত দুটামান চাই লৈছোঁ বাৰু ধৰক আমি যোৱাকালি যিবোৰ চিহ্ন ব্যৱহাৰ কৰিছিলোঁ তাৰে কিছুমান চিহ্নৰ কিছুমান ঠাইত মানে সলনি হোৱা দেখা যায় চিহ্নবোৰৰ প্ৰয়োগত কিছুমান শব্দৰ ক্ষেত্ৰত মানে তাৰ কিছুমান সূত্ৰ আছে তাৰে আমি দুটামান সূত্ৰ চাই লৈছোঁ বেছি দৰকাৰীকেইটা ঠিক আছে আৰম্ভ আমি এতিয়া সূত্ৰকেইটা চাই লৈছোঁ অত ভিজ ঐচ ঠিক আছে এই সূত্ৰটো অকাৰান্ত প্ৰাতিপদিকৰ অন্তত ভিজ বিভক্তিৰ যোগ হ'লে ভিজ বিভক্তিৰ ঠাইত ঐচ হয় যেনে নৰ প্লাছ ভিজ নৰৈ ঠিক আছে আমি এতিয়া সূত্ৰটো কি পালোঁ অত ভিজ ঐচ ইয়াত কৈছে যে অকাৰান্ত প্ৰাতিপদিকৰ অন্তত ভিজ বিভক্তিৰ যোগ হ'লে ভিজ বিভক্তিৰ ঠাইত ঐচ হয় অকাৰান্ত প্ৰাতিপদিক কি আমি অলপ আগতে পাইছোঁ ব্যৱহাৰ কৰিলোঁ যে নৰ শব্দটো সেইটো হৈছে অকাৰান্ত মানে শেষত অটো উচ্চাৰণ হৈছে নৰ সেইটো হৈছে অকাৰান্ত প্ৰাতিপদিক সেই প্ৰাতিপদিকটোৰ মানে সেইবোৰ কৈছে যেতিয়া অকাৰান্ত প্ৰাতিপদিকৰ বিভক্তিত ব্যৱহাৰ হয়
তেতিয়া সেই বিভক্তিত ব্যৱহাৰ হোৱাৰ সময়ত মানে তৃতীয়াৰ বহুবচনত ভিজ বিভক্তিৰ ঠাইত ঐচ মানে ঐচটো যুক্ত হ'ব ঠিক আছে তৃতীয়াৰ বহুবচনত আমি ভিজ পাওঁ বুলি গম পাইছোঁ এতিয়া সেই ভিজৰ ঠাইত অকাৰান্ত মানে অকাৰান্ত প্ৰাতিপদিকৰ ক্ষেত্ৰতে হ'ব কিন্তু এইটো অকাৰান্ত প্ৰাতিপদিকৰ ক্ষেত্ৰত ভিজৰ ঠাইত ঐচ হ'ব আমি এইটো চাই লৈছোঁ বাৰু চাব এতিয়া নৰ প্লাছ ভিজ এইটো আমি তৃতীয়াৰ বহুবচনত পাওঁ ভিজ নৰ প্লাছ ভিজ নৰৈ হৈছে মানে ইয়াতে কি হৈছে ভিজৰ ঠাইত ঐচ হৈছে ঐচ মানে ইয়াৰ ঠাইত নৰ প্লাছ ঐচ হৈ নৰৈটো হৈছে মানে ইয়াতো মানে ভিজটো লিখা আছে বাৰু কিন্তু ইয়াৰ ঠাইত ভিজ হোৱা নাই ইয়াতে ঐচ হৈছে ঐচ হৈ কিনে নৰ প্লাছ ঐচ নৰৈ এনেকৈ হৈছে ধৰক এনেকৈ চাওক ইয়াতে নৰ প্লাছ ঐচ নৰৈ মানে অকাৰান্ত প্ৰাতিপদিকৰ ক্ষেত্ৰত তৃতীয়াৰ বহুবচনত ভিজৰ ঠাইত ঐচ হ'ব ঠিক আছে এইটো মনত ৰাখিব মানে অকাৰান্ত প্ৰাতিপদিকৰ ক্ষেত্ৰত তৃতীয়াৰ বহুবচনত যিটো ভিজ আছে ভিজৰ ঠাইত ঐচ হ'ব সেইটো মনত ৰাখিলে হ'ল মানে আমি যেতিয়া পাম নৰ প্লাছ ভিজ হ'ব লাগিব সেই ভিজৰ ঠাইত ঐচ হ'ব নৰ প্লাছ ঐচ নৰৈ ধৰক বালক শব্দটো ৰাখিলোঁ বালক প্লাছ ভিজ বালকৈ দেৱ প্লাছ ভিজ দেৱৈ এনেকৈ হ'ব ঠিক আছে নেক্সট আগলৈ আহিছোঁ নেক্সট সূত্ৰটো আছে তাং মচি ngasa minachyah ta ngasa minachyah এই উত্তৰটোৰ মই মিনিংটো কৈ দিছোঁ অৰ্থাৎ অকাৰান্ত প্ৰাতিপদিকৰ অন্তত তা ngasi আৰু ngস বিভক্তিৰ যোগ হ'লে ক্ৰমান্বয়ে ইন আত শ হয় আমি অলপ আগত যিদৰে পালোঁ ভিজৰ ঠাইত ঐচ হয় তেনেদৰে তা ngasi আৰু ngস এই তিনিটা বিভক্তিৰ ঠাইত অকাৰান্ত প্ৰাতিপদিকতহে হ'ব অকাৰান্ত প্ৰাতিপদিকৰ ক্ষেত্ৰত কি হ'ব বুলি কৈছে একাদিক্ৰমে তাৰ ঠাইত কি হ'ব ইন হ'ব একাদিক্ৰমে হ'লে ngসিৰ ঠাইত আত আৰু ngসৰ ঠাইত শ ঠিক আছে আমি তিনিটা পালোঁ মানে অকাৰান্ত প্ৰাতিপদিকৰ ক্ষেত্ৰত মানে তাৰ ঠাইত হ'ব ইন ngসিৰ ঠাইত আত আৰু ngসৰ ঠাইত শ ঠিক আছে উদাহৰণকেইটা চাই লৈছোঁ নৰ প্লাছ তাৰ ঠাইত কি হ'ব বুলি কৈছিলোঁ ইন নৰ প্লাছ ইন হৈ নৰেন হৈছে ঠিক আছে এইটো বুজি পালোঁ নৰ প্লাছ তাৰ ঠাইত ইন হৈছে তাৰ ঠাইত ইন হ'ব বুলি কৈছিলোঁ নৰ প্লাছ ইন নৰেন নেক্সট আহিল নৰ প্লাছ ngসিৰ ঠাইত কি হ'ব বুলি কৈছিলোঁ আত নৰ প্লাছ আঠ হ'ল ইয়াতে হৈ কিনে নৰাত হ'ল ঠিক আছে নৰ প্লাছ আঠ নৰাত এইটো বুজি পালোঁ নেক্সট কি আহিল নৰ প্লাছ ngসৰ ঠাইত কি হ'ব বুলি কৈছিলোঁ নৰ প্লাছ ngসৰ ঠাইত শ হ'ব বুলি কৈছিলোঁ ngসৰ ঠাইত শ নৰ প্লাছ ngসৰ ঠাইত কি হ'ব শ হ'লে কি হ'ব নৰ প্লাছ শ নৰস্য ঠিক আছে এই তিনিটা পালোঁ মানে তাৰ ঠাইত হ'ব ইন ngসিৰ ঠাইত আত আৰু ngসৰ ঠাইত শ কিন্তু এইটো অকাৰান্ত প্ৰাতিপদিকৰ ক্ষেত্ৰতহে হ'ব ঠিক আছে নৰৰ ঠাইত আমি বেলেগ এটা প্ৰাতিপদিক দিও চাব পাৰোঁ ধৰক বালক দিলোঁ বালক প্লাছ তাৰ ঠাইত হ'ব ইন বালক প্লাছ ইন বালকেন ঠিক আছে বালকেন হ'ল নেক্সট বালক প্লাছ আত বালকাত নেক্সট আহিল নৰ প্লাছ ngস আছে নৰস্য হৈছে এইটো ঠাইত বালক প্লাছ কি হ'ব শ বালকস্য ঠিক আছে এনেকৈ চাব পাৰোঁ দেৱটো চাব পাৰোঁ দেৱ প্লাছ তাৰ ঠাইত কি হ'ব ইন হ'ব দেৱ প্লাছ ইন দেৱেন নেক্সট কি হ'ব বালক প্লাছ ngসিৰ ঠাইত কি হ'ব আত দেৱ প্লাছ আত দেৱাত ngসিৰ ঠাইত আত হ'ব বুলি কৈছিলোঁ নেক্সট আহিল দেৱ প্লাছ কি হ'ব ইয়াতে ngসৰ ঠাইত কি হ'ব ngসৰ ঠাইত শ হ'ব দেৱ প্লাছ শ দেৱস্য ঠিক আছে এইখিনি বুজি পালোঁ মানে আমি মনত ৰাখিব লাগিব যে তা ngসি আৰু ngস এই তিনিটা বিভক্তিৰ ঠাইত তা ngসি আৰু ngস বিভক্তিৰ ঠাইত ইন আত শ হ'ব ইন আত আৰু শ হ'ব এইখিনি আমি সহজভাৱে মনত ৰাখিলোঁ তিনিটা মনত ৰাখিলে হ'ল তাৰ ঠাইত ইন ngসিৰ ঠাইত আত আৰু ngসৰ ঠাইত শ অকাৰান্ত প্ৰাতিপদিকৰ ক্ষেত্ৰত এইখিনি ঠিক আছে আন এটা চাই লৈছোঁ প্ৰাতিপদিকৰ লিংগ আৰু গঠন অনুযায়ী একোটা বিভক্তিয়েই বেলেগ বেলেগ প্ৰাতিপদিকক নতুনভাৱে কিছুমান নিয়ম অনুসৰি সলনি কৰি তোলে ঠিক আছে ইয়াতে পালোঁ যে কি প্ৰাতিপদিকৰ লিংগৰ গঠন অনুযায়ী মানে প্ৰাতিপদিকটো যেনেকুৱা হয় প্ৰাতিপদিকটোৰ যিটো লিংগ থাকে পুংলিংগ স্ত্ৰীলিংগ বা আকাৰান্ত ইকাৰান্ত সেইটো অনুযায়ী কৈছে ঠিক আছে প্ৰাতিপদিকৰ লিংগৰ গঠন অনুযায়ী
প্ৰাতিপদিকটো পুলিংগ হ'ব পাৰে স্ত্ৰীলিংগ হ'ব পাৰে সেইটো লৈ ভিন্নতাটো কৈছে প্ৰাতিপদিকৰ লিংগৰ গঠন অনুযায়ী একতা বিভক্তিয়েই এটা বিভক্তিতে বেলেগ বেলেগ প্ৰাতিপদিকক নতুনভাৱে কিছুমান নিয়ম অনুসৰি মানে বেলেগ প্ৰাতিপদিকক কিছুমান নতুন নিয়ম উলিয়াই মানে নিয়মৰ দ্বাৰা সলনি কৰি তোলে মানে এটা বিভক্তিতেই ধৰক ইয়াত ষষ্ঠী বিভক্তিৰ কথা কৈছে ষষ্ঠী বিভক্তিতেই অকাৰান্ত প্ৰাতিপদিকৰ ঠাইত বেলেগ হ'ব আৰু আকাৰান্ত প্ৰাতিপদিকৰ ঠাইত বেলেগ হ'ব ঠিক আছে মানে ধৰক পুংলিংগত বেলেগ হ'ব স্ত্ৰীলিংগত বেলেগ অকাৰান্ত পুংলিংগবাচক প্ৰাতিপদিকত বেলেগ হ'ব আকাৰান্ত স্ত্ৰীলিংগবাচক প্ৰাতিপদিকত বেলেগ হ'ব সেইটোৰ কথা কৈছে আমি ইয়াত উদাহৰণটো চাই ল'ম পাৰোঁ মানে সলনি হ'ব বুলি কৈছে এই সলনিটো কি সলনি হয় আমি চাই লওঁ নৰ প্লাছ ঙছ এই মাত্ৰটো পাই আহিছোঁ নৰ প্লাছ ঙছৰ ঠাইত কি হ'ব ঙছৰ ঠাইত শ হয় নৰ প্লাছ শ নৰস্য হৈছে এইটো ষষ্ঠীৰ একবচন নেক্সট শব্দটো কি আছিল অকাৰান্ত পুংলিংগবাচক প্ৰাতিপদিক আছিল নেক্সট এইটো লতা শব্দটো আকাৰান্ত স্ত্ৰীলিংগবাচক প্ৰাতিপদিক ঠিক আছে লতা প্লাছ ঙছ ঙছৰ ঠাইত শ আহিব লাগিছিল ইয়াতে কি হৈছে লতাই অহা হৈছে লতা প্লাছ ঙছৰ ঠাইত কি হ'ব বুলি কৈছিলোঁ পুংলিংগ অকাৰান্ত হ'লে কি আহিছিল শ আহিছিল কিন্তু ইয়াতে শ অহা নাই ইয়াতে লতা প্লাছ ঙছ লতাই আহা সলনি হৈ গ'ল সেইটোৰ কথা কৈছে এটা বিভক্তিতেই দুটা ভিন প্ৰাতিপদিকেই এইটো নৰটো হৈছে অকাৰান্ত পুংলিংগবাচক প্ৰাতিপদিক তাৰ ঠাইত ঙছৰ ঠাইত শ হৈ নৰস্য হৈছে আৰু লতাটো কি আকাৰান্ত স্ত্ৰীলিংগবাচক প্ৰাতিপদিক ন এইটোত কি হৈছে লতা প্লাছ ঙছ হৈ কিনে কি ৰূপ হৈছে লতাই আহা এই পৃথক হৈ গৈছে দুয়োটা মানে এটা বিভক্তিতে দুটা মানে পদ বেলেগ ধৰণে হৈছে এইটো কথাই কৈছে মানে বেলেগ মানে ভিন্ন প্ৰাতিপদিকত ভিন্ন লিংগ বা বচন অনুযায়ী তাৰ ৰূপটো সলনি হৈ যায় মানে এটা বিভক্তিতেই কিন্তু ভিন্ন বিভক্তিতে নহয় এইটো ষষ্ঠীৰ কথাই কৈছে ষষ্ঠীৰ একবচনতে এইটো নৰহটো মানে নৰ প্ৰাতিপদিকটো হ'লে নৰস্য হয় আৰু লতা প্ৰাতিপদিকটো হ'লে লতাই আহা হয় ঠিক আছে এনেকুৱা বহুত নিয়ম আছে যিকেইটা আমাক মানে বেছি দৰকাৰী আমি সেইকেইটা চাই ল'ম এনেকৈ ঠিক আছে এইখিনি বুজি পাইছে এই শেষৰটোত বিশেষ শেষৰটো বেছি টানকৈ ভাবিব নালাগে জাষ্ট এইটো মনত ৰাখিলে হ'ল মানে কি অকাৰান্ত পুংলিংগবাচক শব্দত ঙছৰ ঠাইত শ হয় নৰ হ'লে নৰ প্লাছ শ নৰস্য দেৱ হ'লে দেৱ প্লাছ শ দেৱস্য হয় কিন্তু আকাৰান্ত স্ত্ৰীলিংগবাচক শব্দত লতা প্লাছ ঙছ লতাই আহা সলনি গ'ল ডাইৰেক্ট ইয়াতে শ হৈছিল ইয়াতে ইয়াহা এটা বেলেগ আহি গৈছে ন ইয়াতে নৰ প্লাছ শটো আহি গৈছিল কিন্তু ইয়াতে ইয়াহা এটা বেলেগ মানে যুক্ত হৈছে বিভক্তি ঠিক আছে এইখিনি বুজি পাইছে এইখিনিত কোনো সমস্যা নাই আজিলৈ ইমানতে এৰিছোঁ আপোনালোকৰ যদি কিবা নুবুজা আছে তেনেহ'লে মোক কমেণ্ট কৰি জনাব হ'লেও আমি এনেদৰে বিভক্তিৰ বিষয়বোৰ অলপকৈ শিকি গৈ থাকিম আজিলৈ ইমানতে এৰিছোঁ সৰ্বে ভৱন্তু সুখিনঃ নমো নমঃ ধন্যবাদঃ পুনঃ মিলামः